মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি ইয়াতে কেইটামান কুৱেশ্যন লৈছোঁ। তো তোমালোকে চোৱাচোন আমাক কি কৈছে, এইকেইটা ইম্পৰ্টেণ্ট হয়, আমাৰ চিলেবাছত এইকেইটা পঢ়িব দিছে। চ' এৰোমেটিক হাইড্ৰ'কাৰ্বনৰ এটা প্ৰস্তুতি লিখিব দিছে, প্ৰিপাৰেশ্যন এটা কৰিব দিছে। এৰোমেটিক হাইড্ৰ'কাৰ্বন মানে যেনে বেঞ্জিন, বেঞ্জিন ক'ৰ পৰা বনাম আমি। তাৰপিছত এলকিন, এলকিন মানে কি, যিবিলাকৰ মাজত ডাবল কাৰ্বন কাৰ্বনৰ মাজত ডাবল বন্ড থকা যৌগবিলাকৰ এটা প্ৰস্তুতি লিখিব দিছে। আৰু এলকাইন, য'ত ট্ৰিপল বন্ড থাকে কাৰ্বন কাৰ্বনৰ মাজত, তেনেকুৱা যৌগ এটাৰ প্ৰস্তুতি লিখিব দিছে। এতিয়া মই তোমালোকক এইকেইটা ৰিয়েকশ্যন বেলেগকৈও আহে আৰু এনেকুৱা প্ৰস্তুতি হিচাপতো আহে, তোমালোকে মনত ৰাখিবা। এতিয়া আমি জানো তিনিটা ইথাইনৰ অণুক লোহিততপ্ত আইৰণৰ নলীৰ মাজেৰে যাবলৈ দিলে উষ্ণতা দি কেনে তেতিয়া বেঞ্জিন উৎপন্ন হয়। বেঞ্জিন এটা এৰোমেটিক হাইড্ৰ'কাৰ্বন, তো হৈ গ'ল এৰোমেটিক হাইড্ৰ'কাৰ্বনৰ প্ৰস্তুতি। ক'ৰ পৰা প্ৰস্তুত কৰিলোঁ এৰোমেটিক হাইড্ৰ'কাৰ্বনটোক? ইথাইনৰ পৰা। ইয়াৰ নাম কি? ইথাইন। তো এইটো তোমালোকে লিখিবা, কিন্তু ইথাইন বুলি লিখিবা, হৈ গ'ল। তাৰপিছত নেক্সট, প্ৰিপাৰেশ্যন অফ এলকিন, প্ৰিপাৰেশ্যন অফ এলকিন। এতিয়া এলকিন ক'ৰ পৰা প্ৰস্তুত কৰোঁ আমি? এলকিন মানে জানাই, তোমালোকৰ জানে ইথিন এটা এলকিন হয়। তো কাৰ্বন কাৰ্বনৰ মাজত ডাবল বন্ড থাকিলে তাক এলকিন বুলি কোৱা হয়। এতিয়া এলকিনটো আমি প্ৰস্তুত কৰিব পাৰোঁ এলকাইনৰ পৰা, ট্ৰিপল বন্ডৰ পৰা। ট্ৰিপল বন্ডৰ থকা যৌগ এটাৰ লগত হাইড্ৰজেন যোগ কৰা আৰু লিনলাৰ কেটালিষ্ট তোমালোকে দি দিয়া, পি ডি বাই চি, তেতিয়াহ'লে আমি ইথিন পাই যাম। তো এইটো এটা প্ৰস্তুতি, এইটোও আহে পৰীক্ষাত, বেলেগকৈ আহে। ডাইৰেক্ট ইয়াত কুৱেশ্যন মাৰ্ক দি থৈ দিব কি হ'ব, তোমালোকে লিখা বা প্ৰিপেৰেশ্যনো লিখিব দিব পাৰে। তো এতিয়া প্ৰিপাৰেশ্যন অফ এলকাইন, তো এলকাইনৰ প্ৰিপাৰেশ্যনটো তোমালোকে এইটো চাব লাগিব। তো এইটো যৌগ হৈ গ'ল। তো এইটো যৌগৰ লগত যদি আমি কে অ' এইচ আৰু এলকহলৰ প্ৰেজেন্স যদি ৰাখোঁ, তেতিয়াহ'লে কি হ'ব, ইয়াৰ পৰা কে বি আৰ আৰু কে বি আৰ, মানে মনত ৰাখিবা, ইয়াতে তোমালোকৰ এটা কাৰ্বনৰ পৰা বি আৰ আৰু এটা কাৰ্বনৰ পৰা হাইড্ৰজেন এনেকৈ ওলাই যায়। মানে হাইড্ৰজেন, ডাই হাইড্ৰ' হেলোজেনেশ্যন বিক্ৰিয়া বুলি কয়, ইয়াক হেলোজেন এটা ওলাই যায় এটা কাৰ্বনৰ পৰা আৰু অন্য কাৰ্বনটোৰ পৰা হাইড্ৰজেন এটা ওলাই যায়। তো তেনেকৈ ওলাই যায়। তো তোমালোকে মনত ৰাখিবা, তো ইয়াৰ পৰা বি আৰ গ'লে ধৰি লৈছোঁ কে বি আৰ ওলাই গ'ল, আৰু ইয়াৰ পৰা ৱেইটছ ৰৈ গ'ল ৱেইটছ, আৰু ইয়াৰ পৰা এইচ এটা লোক লাগি গ'ল, এইচ টু উৎপন্ন হ'ল। তো এনেকৈ তোমালোকে মনত ৰাখিবা, এই যৌগটোৰ পৰা এটা হাইড্ৰজেন আৰু এটা বি আৰ ওলাই যাব। ঠিক সেইদৰে এইবাৰ যিটো যৌগ পালোঁ আমি, নেক্সট টাইম সেই যৌগটোৰ পৰাও আকৌ একেই প্ৰচেছ হ'ব। এটা বি আৰ আৰু এটা কি হ'ব, তোমালোকৰ হাইড্ৰজেন, এইটো কাৰ্বনৰ পৰা বি আৰ যাব আৰু এইটো কাৰ্বনৰ পৰা হাইড্ৰজেন যাব। তো এন এ বি আৰ, তো ইয়াতে এন, তো এন এ প্লাছ এন এইচ টু মাইনাছ। তো এইটো আমি যদি দি দিওঁ, তো দি দিলে তোমালোকৰ এইখিনি বস্তু হ'লে ইয়াৰ পৰা ইথাইন পাই যাম আমি। তো ইয়াৰ মেকানিজিমটো মই বাৰু মই বুজাই দিয়া নাই, জাষ্ট তোমালোকক কৈ দিছোঁ আৰু। তো এইটো তোমালোকে চাবা। তাৰপিছত নেক্সট কুৱেশ্যনটো তোমালোকৰ ভেৰি ইণ্টাৰেষ্টিং কুৱেশ্যন। তো এইটো কুৱেশ্যন চোৱা, এতিয়া আমাক কৈছে যে তলৰ কোনটো যৌগই চি ষ্ট্ৰেঞ্চ সমযোগিতা দেখুৱাব বুলি কৈছে। মনত ৰাখিবা, চি ষ্ট্ৰেঞ্চ সমযোগিতা দেখুওৱা বস্তুবিলাকক আমি কি বুলি কওঁ, জ্যামিতিক সমযোগিতা বুলি কওঁ। জ্যামিতিক সমযোগিতা দুটা আছে, চিছ আৰু ট্ৰেঞ্চ। তো কোনটোৱে জ্যামিতিক সমযোগিতা দেখুৱাই, জিঅ'মেট্ৰিকেল আইছোমেৰিজম দেখুৱাই, সেনেকৈও ক'ব পাৰে, বা চি ষ্ট্ৰেঞ্চৰ কথা কৈও সুধিব পাৰে প্ৰশ্নটো। তোমালোকে কি কৰিবা, ডাবল বন্ডৰ দুই মূৰে থকা কাৰ্বনটো চাবা, ঠিক আছে, চালা। সেই কাৰ্বনটোৰ লগত একে টাইপৰ যদি দুটা বস্তু লোক লাগি আছে, যেনে ইয়াত বি আৰ দুটা আছে, বি আৰ টু আছে, বি আৰ দুটা আছে, এই কাৰ্বনটোৰ লগত বি আৰ দুটা লাগি আছে, ছেম হয় বি আৰ। চ' এইফালে এটা বি আৰ লোক লাগি আছে, এইফালে এটা বি আৰ লোক লাগি আছে, যদি ছেম গ্ৰুপ থাকে তেতিয়াহ'লে সেইটোৱে জ্যামিতিক সমযোগিতা দেখুৱাব নোৱাৰে। ঠিক সেইদৰে এইটো যৌগৰ চোৱা, এই যৌগটোত ডাবল বন্ডৰ দুই মূৰে থকা কাৰ্বন দুটা চোৱা, ইয়াৰে যিকোনো এটা কাৰ্বন চালে হ'ল, মানে যিকোনো এটা কাৰ্বনৰ লগত যদি তেনেকুৱা বস্তু লাগি থাকে তেতিয়াহ'লে নহয়। এই কাৰ্বনটোৰ লগত চোৱা, চি এইচ থ্ৰী মূলক কেইটা লোক লাগি আছে, দুটা আছে, তো দুইটাই কি হয়, ছেম হয়। তো কাৰ্বন, যিকোনো কাৰ্বন এটাৰ লগত যদি দুটা মূলক লোক লাগি থাকে ছেম টাইপৰ, তেতিয়াহ'লে তেনেকুৱা বস্তুৱে জ্যামিতিক সমযোগিতা নেদেখুৱায়। এতিয়া এইটো যৌগ চোৱা, ইয়াতে তোমালোকৰ এই কাৰ্বনটোৰ লগত এটা হাইড্ৰজেন, এটা এইটো যৌগ, মানে বেলেগ বেলেগ মূলক লোক লাগি আছে। ঠিক সেইদৰে এই কাৰ্বনটোৰ লগত এটা হাইড্ৰজেন আৰু এটা অন্য মূলক লোক লাগি আছে, তো বেলেগ বেলেগ বস্তু গ্ৰুপ লোক লাগি আছে। তো তেনেকুৱা যৌগই জ্যামিতিক সমযোগিতা দেখুৱাব, মানে চি ষ্ট্ৰেঞ্চ দেখুৱাব। এতিয়া কোনটোৱে দেখুৱাব, তিনি নম্বৰটোৱে দেখুৱাব, হৈ গ'ল।